ডিয়াৰ কমৰেড, কেনে আছা নুসুধো তোমাক, কাৰণ মই জানো মই অবিহনে তুমি সুখী। তুমি এৰি যোৱা তৃতীয়টো বসন্তৰ আজি অন্তিমটো আবেলি। তুমি কোৱাৰ দৰে নতুনকৈ ৰঙচুৱা বেলিৰ প্ৰেমত পৰিছো। তুমি কোৱাৰ দৰে নতুনকৈ কাণবোৰক ভাল পাব শিকিছো। অথচ সাঁচিপাতত ইতিহাস লিখিব বিচৰা নাছিলো, কিন্তু সময়বোৰে ইতিহাস হৈ ৰৈ গ'ল। কবলেতো বহুত কথাই ৰৈ গ'ল তোমাক, হাতত কলমটো লৈও থমকি ৰয় নিগৰি অহা প্ৰতিটো শব্দ। হয়তো কলমে বুজে স্বাভিমানত আঘাত লাগিলে অভিমানবোৰে কিমান কষ্ট পায়। তুমি যোৱাৰ কথা নাছিল কোনোদিন, প্ৰতিশ্ৰুতিও নাছিল একেবাৰে কাষতে ৰৈ যোৱাৰ, কাৰণ পৃথিৱীৰ কোনো বস্তুৱেই স্থায়ী নহয়। মাথো সময়ৰ তালিকাত স্মৃতিবোৰ ৰৈ যায় জীপাল হৈ। ভাল পোৱাৰ বিনিময়ত কি পালো সেয়া হিচাপ নকৰো কোনোদিন। তুমি দিয়াবোৰে লৈ জীৱন জীয়াম, তাতকৈ ডাঙৰ উপহাৰ কি হ'ব পাৰে মোৰ বাবে। তোমাৰ স্মৃতিবোৰ বুকুত বান্ধি পৃথিৱীখনক চিনিব শিকিছো। খং অভিমানবোৰ দুহাতে সামৰি ভাল লগাবোৰক নতুনকৈ ভাল পাব শিকিছো। আৰু কি লাগে মোক কোৱা? তুমি সুখী হোৱা কমৰেড। মোৰ প্ৰতিটো প্ৰাৰ্থনাৰ আঁৰত তুমি, তোমাৰ সুখতেই মোৰ সুখ। ইতি তোমাৰ নষ্ট চৰাই।